ফাকুৱাৰ দিনাখন জলপুষ্ট নাটক ৰিহাৰ্চেল কৰিব জানো তাক ফাকুৱাৰ দিনাটো নাটক হিট মাৰে না আচ্ছা কেকেদা মই মানে ভাবিছিলো কি আপুনি আজি জলদস্যু নাটকত মোক নলব নেকি তেনেকে কেনেকে ভাবিব পাৰ মোৰ কথা মোৰ জীৱনৰ ভাল সময়বোৰত তোক এৰিছো নেকি মই এইবোৰে মৰম কেকেদা কি হ'ল কেকেদা পেকটো কেতিয়া মাৰিলো এইটো বেয়া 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 হৈছে কিন্তু দেই ৰাকেশ এনে ঘপকে কিয় মাৰি দিয় তহঁতে লিভাৰ চুট পাইতো শ্ল'লি শ্ল'লি যাম শ্ল'লি শ্ল'লি আৰু মোৰ চাহ দেখিছা এইটো ৰিপ ৰিপকে খাব লাগে হ'ব দে একো নাই নিউ মতে আহি ন আচ্ছা কেকেটা জলদস্যু কিন্তু স্বাস্থ্যৰ পক্ষে হানিকাৰক মই কৈ দিলো আজি নিজৰ আমি কনচিয়াছ হ'ব লাগিব দেই হ'ব লাগিব আমি পাঁচটা কথা মনত ৰাখিব লাগিব আমি ড্ৰিংকছ কৰোঁ দুই পেকেট জিনজিননি এক নম্বৰটো এৰি দিলে যে এক নম্বৰটো ঘণ্টা একো নিচা নহয় দুই পেকেট জিনজিননি তিনি পেকেট জিভাথৰ ৰাইট চাৰি নম্বৰটো জেনি টেনি পাঁচ নম্বৰটো মুখ ঘৰ কেলি আমি দুটা পেকহে মাৰিম হা হয় হৈ থাকিব অ'কে এইটো পেক কেতিয়া মাৰিলো মালটো কেতিয়া খালো ৰাকেশটো চিষ্টেমটো একদম গলত হৈছে দেই এনেকে যদি ড্ৰিংকছ কৰাটো বয়স কিমান হৈছে কাইলে পঢ়িলে নাস্তা খাবলে নাপাবি নিজৰ লিভাৰ নাস্তা হৈ যাব মোৰ চা ছেকেণ্ড পেকটোৱে মোৰ চেচ কৰা নাই কিমান ধুনীয়াকে চিপ চিপকে খাই আছো প্ৰথমৰ পৰা এটা পেক মই লাইটকে খালে অ'কে হৈ যাব তই প্ৰথমে এটা খাইছ মই এটা খাইছো ৰাইট এইটো ছেকেণ্ড পেক খাইছো তই ছেকেণ্ড পেক খাইছ কথা সেইটো হ'ব দে মদ খালে মুঠতে পাঁচটা কথা মনত ৰাখিব লাগে দুই পেকেট জিনজিননি এক পেকতটো কোনো কাম নাই মোৰতো দুই পেকেও একো কাম কৰা নাই কেইকেইটা তই কি কৈ আছ মই একো ধৰিব নাই ৰাকেশ চিপ চিপকে দেই আজি হ'লনি আমি ধুনীয়াই থাকিব লাগিব আমি ধুনীয়াই খানা এনজয় কৰিব লাগিব কেইকেইটা বাৰে বাৰে মোৰ পেকটো কি হয় তই সৰু মই আপোনাৰ পেক খাম এতিয়া মই বহু সময়ৰ পৰা পিয়া হৈ আছো আপোনাৰ পেক খাম এতিয়া নেপায় অ' অমৃত জোঠা খাব এতিয়া ভাল লাগিছে তই মানে ইংগন মদাহী কি মদাহী চা তুমি মানে মদাহী ৰোলটো মোহন ইমান টেৰিফিক কৰিছে ইয়াৰ লগতে মই আগলৈ মদাহী ৰোল নকৰোঁ মোৰ কি হৈছে কি হৈছে দুটা পেকে মানুহ হিলাই দিছে বে